নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছোঁ মোৰ চেনেলটোলৈ। বন্ধুসকল, আপোনালোকৰ বাবে সুখবৰ, যোনসকলে 2020 বৰ্ষত বা আপোনালোকৰ যোনটো নেকি 2018 বৰ্ষত এপ্লাই অনলাইন হৈছিলে, তাতে আপোনালোকে যদি কোনোবাই এক্সামৰ বাবে এডমিট কাৰ্ড নাহিলে বা আপোনালোকক মেৰিট লিষ্টত নাম নাহিলে, তো আপোনালোকে এতিয়া নিশ্চয়কৈ এতিয়া আপোনালোকৰ যোনটো নেকি নতুনকৈ পদ আহিছে 2100 কিমানটা, তো 2126টাত আপোনালোকে নিশ্চয় যদি এপ্লাই কৰিছে তেন্তে আপোনালোকৰ কোনকেইখন ডিষ্ট্ৰিক্টত এডমিট কাৰ্ড মুকলি কৰি দিছে সেইসকল চাই ল'ব ডিষ্ট্ৰিক্টসমূহ। তো নটিচ আহিছে আপোনালোকৰ এইটো আপোনালোকৰ অফিচিয়েল ৱেবছাইটত, আৰু আপোনালোকৰ এইটো এডভাৰ্টাইজমেণ্ট দিছিলে 6/12/2021ত। আৰু এতিয়া আপোনালোকক ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু ফিজিকেল এফিচিয়েঞ্চি টেষ্টৰ বাবে যিহেতু ডিষ্ট্ৰিক্টকেইখন দি দিছে, ডিষ্ট্ৰিক্টকেইখন জানি লওক। প্ৰথমে দিয়া আছে বজালি, বঙাইগাঁও, বিশ্বনাথ, চৰাইদেউ, চিৰাং, দৰং, ধেমাজি, ধুবুৰী, কামৰূপ মেট্ৰ' আৰু কামৰূপ ৰুৰাল, কৰিমগঞ্জ, মৰিগাঁও, শিৱসাগৰ, শোণিতপুৰ, ওদালগুৰি। এই 15খন ডিষ্ট্ৰিক্টত প্ৰথমে ইণ্টাৰভিউ হ'ব, আপোনালোকৰ ৰানিং আৰু লং জাম্প সকলোবোৰ হ'ব। আৰু আপোনালোকে এডমিট কাৰ্ডসমূহ কেতিয়া ডাউনলোড কৰিব পাৰিব, 21 তাৰিখ অথবা আজিৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব। আপোনালোকৰ ডাউনলোড কৰা মই এডমিট কাৰ্ডৰ লিংকটো ডেছক্ৰিপশ্যনত দি দিম। আপোনালোকে ডাইৰেক্ট ক্লিক কৰি আপোনালোকৰ এইকেইখন ডিষ্ট্ৰিক্টৰ যদি হয় তেন্তে আপোনালোকে নিশ্চয়কৈ ডেছক্ৰিপশ্যনত দিয়া লিংকটোত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰিব পাৰিব। তো নটিচটো ইমানেই আছিলে, তো এইটো সৰু সুৰা নটিচ আছিলে। তো মই আপোনালোকক জনাই দিবলৈ পাই সুখী হৈছোঁ যে আপোনালোকে নিশ্চয় এইবাৰ যোনসকলে যোৱাবাৰ নোৱাৰিলে, তো এইবাৰ আপোনালোকে নিশ্চয় চেষ্টা কৰিব। এইবাৰ কাট অফটো অলপ হাই গৈছে, তো এইটোতো আপোনালোকে নিশ্চয় কম যাব বুলি নাভাবিব, অলপ হায়ে যাব কাৰণ পষ্টটো কম আছে। তো নিশ্চয়কৈ আপোনালোকে জোৰদাৰ প্ৰেক্টিচ কৰি থাকক, নিশ্চয় সফলতা লাভ কৰিব। ধন্যবাদ।